welcome back to my YouTube channel, Sahil Vlogs990. আজি বহুত দিনৰ পৰা মই ভিডিঅ' দিয়া নাই, তাৰ এটা মূল কাৰণ আছে। কাৰণ বহুত কেইদিনৰ পৰা চাই আছো যে ইউটিউবত এনেকুৱা মানে ট্ৰেণ্ড চলি আছে, মানে এক্সিডেণ্টৰ ট্ৰেণ্ড চলি আছে, মানে এক্সিডেণ্ট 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 ইউটিউব ফেচবুক মানে যিকোনো বস্তু মানে খোলা নাযায় একদম, বহুতেই খালি ট্ৰেণ্ড, মানে ভিউজৰ কাৰণে মানুহে যা তা কৰি আছে, যা তা মানে ৰিচেণ্টলি আপোনালোকে গমে পায় যে যোনটো 1000 প্ৰ ৰাইডাৰ আছিল তেখেত ঢুকালে, মানে যোনটো হাইৱে ইউন এক্সপ্ৰেছন কৈ আছিল মানে ৰাইড কৰিবলৈ যাওঁতে 300 মানে স্পীড এটেম কৰিব খুজিছিল, খোজাতে মানে কিবা ডিছবেলেঞ্চ ইয়াৰ হিট এণ্ড ৰান কেছ লৈ সেনেকৈ তেখেতৰ মানে মৃত্যু সংঘটিত হৈ গ'ল। গতিকে তেখেতৰ কাৰণে দোৱা কৰিছোঁ যাতে তেখেতৰ জান্নাত নচিব হওক। কিন্তু সেইটো পইণ্ট গ'ল, নেক্সট পইণ্টটো হ'ল যে ঠিক আছে মানুহজন মৰিছে ঠিক আছে, কিন্তু মানুহে এনেকুৱা ভিডিঅ' বনাইছে মানে কি ক'ম আৰু, মানে বাইকখন যে কি হৈছে সেই মানে একদম নষ্ট হৈ গৈছে সেইটো ভিডিঅ' বনাইছে। কিছুমান বেলেগ এটা কিছুমান এনেকুৱা চাইছোঁ ভিডিঅ' যে বেলেগ কোনোবাৰ এক্সিডেণ্টৰ ভিডিঅ' সেইটাৰ লগত কলেক্ট কৰি পেলাই বাঢ়ি গৈছে মানে ভিউজৰ কাৰণে। চ' মই এটা কথা ইয়াত কওঁ যে আপোনালোকে ভিউজ কামাটো বা ভিউজ ইনক্ৰিজ কৰাটো ডাঙৰ কথা নহয়, কিন্তু মানুহক এনেকুৱা মৰা এটা মানুহ লৈ পেলাই আপোনালোকে যে এনে উল্টা উল্টা মানে ভিডিঅ' বনাই পেলাই ইউটিউবত চাৰি আছে ভিউজ অনলি ফৰ ভিউজ, সেইটো নহয়, সেইটো কেতিয়াও নকৰিব। কাৰণ তেখেতৰ ঘৰত ফেমিলি আছেতো না, তেখেতৰ ভণ্টি আছে, তেখেতৰ দেউতাক আছে বা তেখেতৰ মাক আছে, তেখেতে যদি এই ভিডিঅ'বোৰ চাব মনত বহুত দুখ পাব, বহুতেই দুখ পাব। গতিকে মই যিসকলে এনেকুৱা ধৰণৰ কাম কৰিছে তেখেতক ৰিকুৱেষ্ট কৰিম যে তেখেতে যেনে এনেকুৱা ধৰণৰ ভিডিঅ' নবনায়। আৰু এটা কথা ক'বলৈ ওলাইছোঁ মই যে আপুনি যেতিয়াই ৰাইড কৰে তেতিয়াই সদায় ৰাইডিং বুট গিয়াৰ্ছ আপুনি সদায় বডিত মানে পিন্ধি পেলাই ৰাইড কৰিব যেতিয়া যিকোনো জেগাতে, কাৰণ এক্সিডেণ্ট কেতিয়াও কৈ পেলাই নাহে যে আজি তোমাৰ এক্সিডেণ্ট হ'ব বা সেনেকুৱাকৈ। চ' আপুনি যদি ছেফলি ৰাইড কৰে নিজৰ কাৰণেও ভাল বেলেগৰ কাৰণেও ভাল। গতিকে যেতিয়া আপুনি শ্বৰ্ট ৰাইড কৰক বা যিকোনো বা কেতিয়াবা কি কৰিলে, কিন্তু আমাৰ এটা চাওঁ মানুহে হেলমেটে নিপিন্ধে, কিয় হেলমেট কিয় নিপিন্ধে, এটলিষ্ট এইটোতো বাচিব ন। গতিকে অলৱেজ ৱেয়াৰ হেলমেট, পুলিচে চালান কাটে সেইটো বেলেগ কথা কাটবই, কাৰণ সেইটো ৰুল গভৰ্ণমেণ্টৰ বা ট্ৰাফিক ছিগনেলত আপুনি যেতিয়া কেমেৰাত উঠিব আপুনি চালান কাটিবই, কিন্তু ফৰ ইয়াৰ অন ছেফটি ইমান টকা দি আপুনি বাইক যদি ল'ব পাৰিছে, ইমান টকা দি আপুনি যদি স্কুটি এখন ল'ব পাৰিছে, এটা হেলমেট কিনাতে কি আপত্তি আছে মানুহৰ কওকচোন কওক। আজি এইটো ভিডিঅ' চাই বহুতে অকণমান বেয়া পাব পাৰে বা গিল্টি ফিল কৰিব পাৰে এই কথাটোৰ কাৰণে, কিন্তু দিছ ইজ হোৱাট আই এম গোইং টু ছে, যোনটো ৰাইট কথা সেইটোৱে মই ক'ম। মই এই টাইম হেলমেট পৰিধান কৰোঁ, কিন্তু মই গোৱালপাৰা গ'লে কেতিয়াবা এনেকুৱা হৈ বহুত মানে মই সুধে যে ভাইটো তুমি এনি টাইম হেলমেট কিয় পৰিধান কৰা পিন্ধি থাকা, মই কওঁ ভকা ভাই কাৰণ মোৰ গুৱাহাটী থাকোঁতে আগতে হেবিট হৈ গৈছে, মই য'তে যাওঁ তাতে হেলমেট, হেলমেট ইজ ফৰ আৱাৰ অন ছেফটি। গতিকে আই ৰিকুৱেষ্ট মোৰ যিখিনি ছাবস্ক্ৰাইবাৰ আছে বা ইয়ং এজৰ যিখিনি জেনেৰেশ্যন আছে বা যি যিহঁতে মানে 17 বা 18 ইয়াৰ্ছ ক্ৰছ কৰিব, গোটেইবিলাকক ৰিকুৱেষ্ট কৰিছোঁ যাতে এভৰি টাইম সকলো টাইমতে হেলমেট পিন্ধি সেনেকৈ যাতে চলায়, যি হওক বাইক বা স্কুটি ফৰ ইয়াৰ অন ছেফটি, কাৰণ ঘৰতো মানুহ থাকে ন। গতিকে যেতিয়া আপুনি ক'ৰবাত ওলাই ৰাইডত সদায় এটা কথা চিন্তা কৰিব যে আপোনাৰো ফেমিলি আছে, ফেমিলি আছে ঘৰত, গতিকে সেই কথাটো সদায় মনত ৰাখিব লাগে। গতিকে হেলমেট ইমান টকা দি যদি বাইক এখন কিনিব পাৰিছে বা স্কুটি ল'ব পাৰিছে তেতিয়া এটা হেলমেট কিনোতে কি যায়, গতিকে হেলমেট এটা কিনি লওক ঠিক আছে। আৰু ছেকেণ্ড কথা, ফিউজৰ কাৰণে আল বাল অমুক তমুক ভিডিঅ' সেনেকৈ নাবনাব বুজিছে। আৰু কিছুমান ফেক নিউজ স্প্ৰেড হৈ আছে, আমিৰ মছজিদ বা এৰিপ্লেটাক পলাইছে বা সেনেকা বাইকাৰ গৈ যায়, গতিকে সেনেকৈ সেনেকুৱা বস্তু নাই। গোটেই ভিডিঅ'বোৰ আপোনালোকে চাওক, গোটেই ভিডিঅ'বোৰ আপোনালোকে এনালাইচিছ কৰক, এনালাইচিছ কৰাৰ পিছত আপোনালোকে ডিচাইড কৰক কোনে আচলতে ফকটীয়া বা কোনে আচলতে ভাল বা কোনে আচল বন্ধু। গতিকে কাকো এনেকৈ ব্লেম কৰিব নালাগে বা কোনে ছাত্ৰী বা কোনে অমুক তমুক, এইবাৰ আৰু ডিছকাশ্যনত নাযাওক, বহুত ডাঙৰ ডিছকাশ্যন হৈ যাব এইটো, সেইটো নেক্সট ভিডিঅ'ত আহিম। গতিকে ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। তো লাষ্টত এটাই কথা ক'ম যে যেতিয়াই ৰাইড কৰি তেতিয়া হেলমেট পৰিধান কৰি বা হেলমেট পিন্ধি ৰাইড কৰিব, আৰু লগৰবোৰকো কওঁ যে হেলমেট পিন্ধি পেলাই ৰাইড কৰিব। গতিকে ভিডিঅ'টো যদি চাই ভাল লাগিছে লাইক শ্বেয়াৰ এটা ছাবস্ক্ৰাইব কৰি দিব, বিনা পইচাতে ছাবস্ক্ৰাইব কৰিব লাগে, ছাবস্ক্ৰাইব কৰা যায় পইচাটো নালাগে না, ভিডিঅ' চাই ছাবস্ক্ৰাইব নকৰে এতিয়াই দুখ লাগিছে কি ক'ম আৰু। গতিকে আশা কৰিলোঁ ভিডিঅ' চাই ভাল লাগিছে, গতিকে আপোনালোকৰ ভেলুবল কমেণ্ট যাতে ভিডিঅ'ত জনায় এইখিনি মই আশা ৰাখি এনেকৈ ভিডিঅ'টো এড কৰিছোঁ। যদি কিবা কমেণ্ট বস্তু থাকে বুলি ক'লে কমেণ্ট ছেকশ্যনত জনাওঁ, মই কৈ দিম। থেংক ইউ।